আজি ডক্টর ভূপেন হাজৰিকা ডাঙৰীয়া পুণ্যতিথি মই সকলোৰে হৈ অসম চৰকাৰৰ হৈ তেখেতক শ্রদ্ধা জ্ঞাপন কৰিছোঁ পুণ্যতিথিত আৰু আচলতে আমাৰ ৰাজ্যখনৰ বাবে এটা শুভক্ষণ যে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছে আৰু হাজৰিকা ডাঙৰীয়া যথেষ্টখিনি এই ক্ষেত্ৰত বৰগুণী আছিল তেখেত যদি জীৱিত থাকিলেহেঁতেন মই ভাবোঁ যে তেখেতে যথেষ্টখিনি আনন্দিত হ'লহেঁতেন আৰু ভূপেন হাজৰিকা ডাঙৰীয়াৰ কথা তেখেতৰ অৱদান সেইখিনি আমি সকলোৱে কৈ সামৰিব নোৱাৰোঁ আমি অসমীয়া কৃতজ্ঞ জাতি জাতিয়ে সদায় ভূপেন হাজৰিকা ডাঙৰীয়াক সদায় স্মৰণ কৰি থাকিব নিজেও চাগে ভূপেন হাজৰিকাদেৱক ওচৰৰ পৰা পাইছিলোঁ হয় হয় তেখেতক পাইছিলোঁ মানে তেখেতৰ লগত আচলতে মোৰ মাৰ সম্পৰ্ক আছিল অতি ঘনিষ্ঠ কাৰণ তেখেতৰ যেতিয়া পকী যিটো ঘৰ আছিলে তাৰ কাষৰ ঘৰটোৱে মোৰ মামাৰ ঘৰ আছিলে একদম মোৰ মনত আছে যে মই একেবাৰে হয়তো একেবাৰে সৰু 5-6 বছৰীয়া এনেকুৱা তেখেতক তেতিয়া মানে ঘৰুৱা সম্পৰ্ক হিচাপে মামা হয় আৰু মোৰ মাক মানে তেখেতে খুব মৰম কৰিছিলে মোৰ মাক এতিয়া মৰমতে মাইকণ বুলি মাতিছিলে মোৰ মনত আছে এবাৰ সৰুতে যেতিয়া তেখেত তালৈ গৈছিলোঁ তেখেতৰ ঘৰ যাওঁতে মই আমাক মই যেতিয়া চিনাকি কৰি দিছিলে মায়ে মোৰ ছোৱালী বুলি মোক কোচত লৈছিলে গতিকে ভূপেন হাজৰিকা ডাঙৰীয়া তেতিয়াৰ পৰা শৈশৱৰ পৰা একেবাৰে তেখেতৰ মানে এটা বয়সস্থ অৱস্থালৈকে মই তেখেতক পাইছোঁ বিভিন্ন অনুষ্ঠান বা সংগ লাভ কৰিছোঁ গতিকে এইটোৱেই ক'ম যে তেখেত মানে এটা বিশ্ববন্দিত এজন ব্যক্তি তেখেতৰ বন্দনা কৰি আমি শেষ কৰিব নোৱাৰোঁ আমি গৌৰৱী অসমীয়া তেখেতক লৈ গতিকে সকলো সময়তে মই ভাবোঁ যে ভূপেন হাজৰিকা ডাঙৰীয়া আমাৰ জাতিটোৰ কাৰণে বা যিটো অৱদান আগবঢ়াই গৈছে সেইখিনি মনত ৰাখি চৰকাৰ বা সকলোৱে মিলি পেলাই ৰাজ্যবাসীয়ে মিলি পেলাই সমন্বিতভাৱে তেখেতৰ যি ত্যাগ সেই তেখেতৰ যি যিখিনি অৱদান সেইখিনি আমি জীয়াই ৰাখিব লাগিব আৰু আজি এইটোৱে কওঁ যে আমি আচলতে আজিৰ দিনটো এটা সংকল্প ল'ব লাগে আমি সকলোৱে মানুহৰ কাৰণে কাম কৰিব লাগে তেখেতে যিখন সমাজ সপোন দেখিছিলে মানুহৰ কাৰণে দৰিদ্ৰ মানুহৰ কাৰণে নিষ্পেষিত মানুহৰ কাৰণে নিষ্পেষিত জনতাৰ কাৰণে গোটেই বিশ্বক এক কৰা যি সপোন দেখিছিলে ভাতৃত্ব সপোনবোৰ ভাতৃত্ববোধ সেই সেনেকুৱাখন সমাজৰ উদ্দেশ্যেৰে আমি সকলোৱে কাম কৰিব লাগে গান নাগাওঁ মই কথাখিনিয়ে কৈ দিছোঁ যে মানুহে মানুহৰ ভাৱে গতিকে মানুহে মানুহৰ বাবে আমি কাম যদি নকৰোঁ কোনে কৰিব সেইটোৱে কথা আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাম আৰু সাংস্কৃতিক মন্ত্ৰী ডাঙৰীয়াকো জনাম কেনেকুৱা ধৰণৰ অৱস্থা আছে মই বহুত দিন যোৱা নাই তালৈ দেখা নাই স্বচককৈ মই অৱগত কৰিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।